Hello guys, welcome to my channel Creative Ideas. আজি আপোনালোকক মই দেখাম এটা মোবাইল ষ্টেণ্ড আপুনি কেনেকৈ ঘৰতে বনাই ব্যৱহাৰ কৰিব পাৰে। এটো মোবাইল ষ্টেণ্ড এদৰে আপুনি মোবাইলটো থৈ পেলাই ব্যৱহাৰ কৰিব পাৰিব। প্ৰথমতে এটা সৰু এটা কাগজৰ বক্স এটা ল'ব, তাৰপিছত এনেকৈ কাটি ল'ব, এনেকৈ কাটি ল'ব। তাৰপিছত আপুনি এইটো এনেকৈ ভাঁজ দি ল'ব লাগিব। প্ৰথমতে এনেকৈ ভাঁজ দি ল'ব। তাৰপিছত এটা পেন বা কাঠ পেঞ্চিল হ'লেও হ'ব বা এনেকুৱা কিবা জোঙা লৈ পেলাই প্ৰথমতে এনেকৈ আপুনি দাগ দি ল'ব লাগিব। এনেকৈ দাগ দি ল'ব। আৰু এইটো অকণমান ভালকৈ ভাঁজটো দি ল'ব যাতে এইটো অকণমান এনেকুৱা হৈ থাকে। এতিয়াতো আমি কাটিম। আপুনি কাটাৰ ল'ব বা কেঁচি হ'লেও হ'ব। মই এতিয়া কাটাৰ দিয়ে আপোনাক কাটি দেখাম। প্ৰথমতে আমি এইটো এনেকৈ কাটিম। বা আপুনি প্লাষ্টিক ছিট ল'বও পাৰে। প্লাষ্টিক ছিটখনৰো আপোনাৰ হৈ যাব। মই এতিয়া বৰ্তমান ডাঠ কাগজেৰে কাটি দেখাইছোঁ। এইটো অকণমান ৰাউণ্ড কৰিব, তেতিয়া মোবাইলটো ষ্টেণ্ড হৈ থাকিব। এতিয়া আমি এইটো এৰুৱাই ল'ম। এৰুৱাই লৈ পেলাই এইটো ভালকৈ আমি ভাঁজ দি ল'ব লাগিব। এইটো হৈ গৈছে এতিয়া। আৰু এতিয়া আপুনি এইটো মোবাইলটো আপুনি ইয়াত খাৰা কৰি পেলাই আপুনি ভিডিঅ' চাব পাৰে। বা এতিয়া আপোনালোকৰ এতিয়া ল'ৰা ছোৱালী স্কুলত অনলাইন ক্লাছ হৈ আছে, এতিয়া মোবাইল ষ্টেণ্ড লাগে। আৰু এতিয়া লকডাউন হৈ আছে, পটকৈ পোৱাও নাযায় ষ্টেণ্ড। এতিয়া আপুনি এনেকৈ ঘৰতে আপুনি বনাই পেলাই আপুনি তেনেকৈ আপুনি ব্যৱহাৰ কৰিব পাৰে। আৰু মই আপোনাক এটা দেখাই দিম কেনেকৈ আপুনি মোবাইলটো ষ্টেণ্ড কৰিব। মোবাইলটো আপুনি এনেকৈ ৰাখিব পাৰে। মই চাইডৰ পৰা আপোনাক দেখাইছোঁ আৰু পিছফালৰ পৰাও দেখাই দিছোঁ। আজিৰ ভিডিঅ'টো ইমানেই, আৰু আপোনালোকক মই নেক্সট ভিডিঅ'টোত বেলেগ দেখাবলৈ চেষ্টা কৰিম। থেংক ইউ।